আৰু এবাৰ কিবা কাম কৰিছ বুলি তই মই নতুন প্ৰজেক্ট এটা পাইছো কি এখন ফিচাৰ ফিল্ম তাতে মই বুলে সেকেন্ড হিৰো আচ্ছা তোৰ সেকেন্ড হিৰো টু মই যে বহুত শুনি থাকো তই ফার্স্ট হিৰো কিয় নহ সেইটো মই জানিবলৈ বাকী নাই বাৰু বাদ দে এইবিলাক এই হিৰণ্য কোট দাদা কোট গ'ল একো নাজানো অফিচলৈ জানি নাই আগতে মই দাদাৰ অফিচলৈকে গৈছিলোঁ দাদাক নাপাহে মই ইয়ালৈ আহিলোঁ অফিচটো ভালে আছেনে চলিছেনে একদম বঢ়িয়া এই মনত পৰিব অফিচটোলৈ পিছত কেতিয়াবা যাম আৰু দে বাৰু এতিয়া তই চাহ খালি চাহ খালোঁ আৰু এটা কথা আজি তোমাৰ অফিচলৈ আহিছোঁ যেতিয়া মই ইয়াত লাঞ্চ নকৰাকৈ নাযাওঁ এ ৰ আমাৰ বিকু দৰডাল নাই নহয় এতিয়া কলৈ গ'ল বিকুদৰডাল আহি পোৱাৰ লগে লগে অ'হা মোৰ ভোক ভোক লাগিছে গতিকে মই তাক আগতে কৈছোঁ তই তলৰ কেণ্টিনখনতে কিবা এটা খাই ল তাৰপিছত আহিবি এই আহোঁতে মই চাহ দোকান লৈ আহিছিলোঁ বুলিহে ল'ৰাটোৰ সৈতে বাৰু তই যা ৰ'বাচোন ৰ'বা মই থকাৰ কাৰণে তুমি বেয়া পাইছা তই যাগে এতিয়া এই এতিয়া দৰা কইনা ৰ'বা ৰ'বলৈ নাই তই যা মোক চাবলৈ দিয়া অকণমান কি চাব লাগে দৰা কইনাবিলাক এ সেইবিলাক চেনিয়ামি আমাৰ ইয়াত নচলিব চেনিয়ামি নহ'ব তই যা এটা কাম কৰ তই পাৰিলে কলিতা আংকুলৰ খবৰ এটা ৰাখিবি মাজে মাজে মই কিয় ৰাখিম তোমাৰ খবৰ ল'বলৈ আহিছে তুমি খবৰ এটা লৈ আহিবাগে মই কৈছোঁ নহয় মোৰ যাবলৈ এতিয়া একেবাৰে সময় নাই আৰু মই ঝনঝটৰ মাজত এতিয়া সেইবিলাক নকৰোঁ আৰু পিছত এই পাৰিলে বিষ্ণুহঁতক মোৰ অফিচলৈ এবাৰ মাতিবিচোন আহিব তুমি নিজে গৈ মাতি থৈ আহিবাগে তুমি খালি অফিচ অফিচ অফিচে আৰে অফিচ অফিচ নহয় দৰা কইনা দৰা কইনা দৰা কইনা সেইটো হয় তুমি যে দৰা কইনাক লৈ খেলি থাকা তোমাৰ নিজৰ জীৱনটোক লৈ খেলিবাছো অকণমান জীৱন জীৱন হ'ল যুদ্ধ FB ও উজ্জ্বল ওরা ধেত্তেরি দিলেই নহয় পিছফালৰ পৰা মাতি কলৈ যোৱা শ্বুটিং শ্বুটিং অ সেইকাৰণে হ'বলা তুমি হালধীয়াটো হৈ ওলাই মই আকৌ আঁতৰৰ পৰা ভাবিছোঁ এইডৰা সৰিয়হৰ খেতি কলৈ গৈ আছে ইনচাল কৰিছে ইনচাল কিয় কৰিম এইবিলাক শ্বুটিং বাদ দিয়া ব'লা অফিচত বহুত কাম আছে ব'লা নহ'ব বুজিছে আজি সময় নহ'ব আজি জমে মাতিলেও মই যাব নোৱাৰোঁ আজি শ্বুটিঙেই কৰিম তুমি আকৌ এক্টিং কৰিবলৈ কেতিয়াৰ পৰা ল'লা অ' এক্টিং সৰুৰ পৰাই কৰোঁ এক্টিং মোৰ ব্লাডত আছে বুজিছে তেজত থকা বুলি কয় যে মোৰ দেউতাই এক্টিং কৰিছিল মোৰ ককাই এক্টিং কৰিছিল মোৰ আজু ককাই এক্টিং কৰিছিল অ' হ'ব হ'ব আৰু ক'ব নালাগে মই বুজি পাইছোঁ বুজিছা পিছে তুমি এক্টিং ক'ত কৰিবানো হ'লেই গমেই নাপায় খা ভীমকলটো এতিয়াহে কিয় আমাৰ নেত্ৰদাই চিনেমা এখন বনাই আছে নহয় নেত্ৰদাই চিনেমা নেত্ৰদাই আকৌ কি চিনেমা বনাইছে অসমীয়া চিনেমা নেত্ৰদাই কিবা হিন্দী চিনেমা বনাব নেকি নহয় হে চিনেমাখনৰ নামটো কি গছৰ গুটি খাবা নাম নক'বা ৰিলিজ হোৱাৰ আগতে চিনেমাৰ নাম ক'ব মানা কৰিছে কিন্তু এক্টিং কৰিবলৈ এটা ধুনীয়া চেহেৰাৰ প্ৰয়োজনো যিটো তোমাৰ লগত নাই এই এইটো ব্লেক এণ্ড হোৱাইট চেহেৰা লৈ তুমি এক্টিং কৰাৰ আশা বাদ দিয়া চেহেৰাত নাযাব বুজিছে টেলেণ্টত যাওক টেলেণ্টত আপুনি চাউথৰ চিনেমা চোৱা নাই মেইন বস্তুটোৱেই দেখোন তাত আছে কি মেইন বস্তু ৰজনীকান্ত দেখিছেতো কোনোবাই কোনোবাইতো মোক ৰজনীকান্তৰ ভায়েক বুলি ভুলেই কৰে কি সেইটো বাদেই দিলোঁ হলিউড চাই নে নাচাই হলিউড চাওঁ কৃষ্ণা হোৱাৰ পিছত কেতিয়াবা ৰাতি মনে মনে উঠি টিভিটো লগাই চাওঁ মই আচলতে হলিউড এক্টৰহে অসমত থাকিবই নালাগে
তেন্তে কিয় আছা? বাধ্যত পৰি। কিহৰ বাধ্যতা? অফিচ। মই নহলে আপুনি অকলে অফিচ চলাব পাৰিব? নাম নাজানো। ঠিকেই। অ সেইকাৰণেতো তুমি যে নহলে মোৰ অফিচটো চলাবলৈ দিগদাৰ হয়। শ্বুটিং কৰা বাদ দি সেইকাৰণে মোৰ লগত তুমি অফিচ বোলা। বহুত কাম আছে, আহা। আজি নহ'ব বুইছে? আজি যে নহ'ব বুলি ক'লো, নহ'বই। আজি আপুনি অকলে চলাওক, মই কাইলৈৰ পৰা চলাম। বাই। উজ্জ্বল ঐ, ও সুৰাম, কিমান কম পিছফালৰ পৰা নামাতিব বুলি, কালিলে কথা পাতিম। আৰে বা, ইউ এক্টৰ হ'ল। মই সিংহমুখ কুকুৰা। হকা, অ হকা, মই সিংহমুখ কুকুৰা। হকা চাহ খোৱা, ঠাণ্ডা হ'ব। হকা, কথা কি এনেকৈ যে আছা? পিছতে মোক ভুল বুইছে, বুইছা? কিন্তু কিয়? হেৰা, গোটেইখিনি জানিও তুমি নুবুজা ভাও কিয় ধৰিছা হে? শ্বুটিং যে নকৰিলোঁ সেয়া বোলে বৃষ্টি ভাল হোৱাটো মই নিবিচাৰোঁ। কিন্তু তুমিতো, মই জানো, মই চিনেমাৰ ডাইৰেক্টৰ কৰিলে আৰু সেইখন চিনেমাত যদি বৃষ্টিয়ে এক্টিং কৰে তাৰ ৰিজাল্টটো কি হ'ব মই ভালকৈ জানো। আৰু সেইকাৰণে মই চিনেমাখন কৰিব নালাগে বুলি মই একদম জেগাৰ পৰাই গুচি আহিলোঁ। এতিয়া বোলে বেলেগ ডাইৰেক্টৰলৈ চিনেমাখন বনাব। হৰা, টকা যাৰ গছত লাগিছে এতিয়া সিহে চিনেমা বনোৱাৰ নিচিনা হৈছে। কিন্তু হকা, টকাই সব বস্তু নহয় বুইছা, আৰু সেইটো বুজাব নোৱাৰালৈকে অসমীয়া চিনেমা যে একেবাৰে ডুবিব সেইটো একদম নিঘাত মই তোমাক কৈ দিলোঁ। হে বাদ দিয়া, এইকেইদিন শ্বুটিঙত লাগি লাগি মোৰ একদম অফিচৰ গোটেইখন আধ্যা পৰিছে। হয় দিয়া, আজিও এতিয়ালৈকে কাষ্টমাৰৰ মুখ দেখা নাই। এই সবৰে বিয়া হৈ গ'ল নেকি বাৰু? এই কাষ্টমাৰ নহয় হে, ক্লায়েণ্ট। এই সেইটো মোৰ মুখতেই নাহে, কাঁইট কাঁইটহে আহে। হ'ব দিয়া, তোমাক বুজাই লাভ নাই। কাষ্টমাৰ চাই চাই ভোক লাগি গৈছে। হৰা, এইমাত্ৰ বহি বহি ইয়াত চাহ খালা আৰু ঘৰতো একেবাৰে লেপেটাকে আহি বহি এক পেট ভাত দবাই আহিছা ইয়ালৈকে। হেই, ভোক ভোক এনিটাইম কেলে কৰি থাকা হে? ক'তনো বহি আছোঁ, বহি বহি কাষ্টমাৰ চাইহে আছো। মোৰ এনেও চাহে ভোক নুগুছেই। কিহে গৈছে? এই ভাত ভাত। তিনিটোতে 5 কেজিমান মঙহ ওলাব। এই ৰাক্ষসটো, সব বস্তু খোৱালৈ কিয় টানাহে? ক্লায়েণ্টৰ কথা ভাবিব নোৱাৰা? হে প্ৰভু, আহিলেই হ'ল আ। কুকুৰ নেকি? আহ আহকে মাতিবলৈ, আহক বুলি কোৱা। অ, আহক বুলি মতাৰ আগতে ধূপ এডাল জ্বলাই লওঁ নেকি? অ, ধূপ দেখোন নাই। অফিচত ক'ত ধূপ আছে হে? এই ক'ৰবাত দেখিছিলো তো, এই আগৰ বাতি নে পিছৰ বাতি। ক'ত দেখিছিলা? অহ, ময়ো এটা পাগল, টিভি এডভাৰটাইজতহে দেখিছিলো। মই সিংহমুখ কুকুৰা। এই ধূপ নোহোৱাকেই মাতো। কোচ কামৰ মানুহ নহয় তুমি, তোমাৰ কাৰণে এই বিজনেছটো ডুবিব কথা ক'বলৈ আহিছা। Excuse me. ও নেত্র। দাদা, হ্যাঁ, এটো বিয়া পাতা অফিস নেকি? হয়, কিমান আছে মানুহ? বহুত নাই, মই অকলেই আছো। মই সিংহমুখ কুকুৰা। নকৰাজাল লাগি আছিলে। ও, আচ্ছা আচ্ছা, এতিয়া নাই, আঁতৰালো। আহক। অঁ, ৰৈ গ'ল যে। আপোনালোকৰ চেয়াৰখন নাভাঙো নেকি? সেইটো অৱশ্যে হয়, কিন্তু এতিয়া আপোনাক বহুৱাও ক'ত? অ' হকা, এই বিচনা জাতীয় ডাঙৰ চেয়াৰখন পোৱা নেকি? চোৱাচোন। বাদ দিয়ক বাদ দিয়ক, কথা থিয় হৈ কথা পতাই ভাল নেকি? সেইটো অৱশ্যে বেয়া নহয়, থিয় হৈ থাকিলে মানুহৰ আজাৰ পূৰ্ণ হৈ থাকে। মাটিৰ না পিতলৰ?
ও নেত্র মানে পাত্রবোর মাটি নয় এ পিতলর কি বকি আছে হে হকা হ্যাঁ বুঝা নাই নাই বুঝা কখন নহয় মানে বাহিরত যে আপনা লগে লিখি দিছে পাত্র পাত্রী ও আপনি আসলে ভুল বুঝিছে পাত্র মানে বাসন নহয় পাত্র মানে দড়া আর পাত্রী মানে কইনা জানু মই তো জাস্ট টাইম পাসৰ কাৰণে কৈছো আচৰিত হৈছে হাই দেখিব লাগে হাইলে বডি ভাল হয় হাৰ্ট ভাল হয়